নিজৰ গাঁৱতে পুথিভাগ থাকে কাৰণে খনিকৰ পুথি। এই পুথি দুভাগ হৈছে কীৰ্তন আৰু ঘোষা, সাঁচি পাতত লিখা, পুৰণা অসমীয়া ভাষাত লিখিত সংস্কৃত কৃষ্ণ শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু। এতিয়া আপোনালোকে ভাবিছে ই আজি ৰাতিপুৱাই চুলুক গ'লে কিয়? মানে আমি ৰাতিপুৱাই ওলাইছোঁ হৰি মন্দিৰলৈ, লৈছোঁ মোৰ হ'বলগীয়া কইনাজনীৰ লগত। কইনাজনী মানে কইনাজনী খুব ইচ্ছা, মোৰ বেমাৰ হৈছিল, মোৰ বেমাৰত তেওঁ আগবঢ়াই থৈছিল এভাগী শৰাই এভাগী চাকি যে খনিকৰ পুথি নামঘৰত আগবঢ়াব আৰু মোৰ বেমাৰ ভাল হ'ব। তেওঁৰ চাকি বন্তি দিয়াই হওক বা আগবঢ়োৱাই হওক, যিকোনো প্ৰকাৰে হ'লেও মোৰ বেমাৰটো ভাল হ'ল আৰু ভাল হোৱাৰ বাবে তেওঁ সেই আগবঢ়াই থোৱা চাকি গছ বা সেই আগবঢ়াই থোৱা নৈবদ্য দিবলৈ আমাৰ মোক লগ ধৰিলে। আৰু ময়ো এতিয়া লগতে ৰাতিপুৱাই শুই উঠি গা পা ধুই গামোচাখন লৈ নামঘৰলৈ যাব ওলাইছোঁ। আমি এতিয়া নামঘৰলৈ যাম, নামঘৰত গৈ চাকি বন্তি জ্বলাম আৰু নামঘৰটোৰ কি কি মহিমা আছে তাত গৈ আপোনালোকক জনাই আছোঁ। চাই থাকিব আৰু মোৰ ইউটিউব চেনেল নিত্য নিৰঞ্জন বৰা। ধন্যবাদ। বাইকখন ষ্টাৰ্ট দিছোঁ আৰু, লগতে আছোঁ। কোন গৈছে? কি মিচিকে হাঁহি, এই মিচিকে হাঁহিতে ভুলাই পেলালে দেই। আজি কাছে একদম ধুনীয়াজনী হৈ লৈছে আকৌ, যে যাবলৈ ওলালোঁ। লাগি কিবা কোৱা, কৃষ্ণ বুলি কোৱা, ৰখা ৰখাবলৈ কৈছে, কেমেৰা আকৌ লাজ কৰিছে। এয়া বাইক ষ্টাৰ্ট দিলোঁ দেই, বাইক ষ্টাৰ্ট দিলোঁ, নামঘৰ যাব ওলাইছোঁ। কৃষ্ণ আশীৰ্বাদ কৰিব আৰু। সেয়েহে আমি নামঘৰ পাওঁ পাওঁ, এয়া চেল্ফি মাৰিবলৈ চেল্ফি দিব কিমান মাৰি নহয় নাজানো, একদম পথাৰ একদম কি ধুনীয়া পথাৰৰ মাজত চেল্ফি মাৰি দিছোঁ। এই পষ্টা দিয়া, ধুনীয়া পষ্টা দিয়া, ফেচবুকত দি ফেচবুকত। আমি নামঘৰলৈ গৈ দেখাই আছোঁ, নামঘৰৰ গেটৰ পৰা ধুই সম্পূৰ্ণ নমালৈকে দেখাই আছোঁ দেই, আপোনালোকে চাই যাব। ঠিক আছে, কথা কৰিলা বিলো সেইফালে নাই এয়া কৃষ্ণ নামঘৰ পৰা কোৱাৰ আগত আৰু এভাগ নামঘৰ পোৱা যাব ঢেকিয়াল পিনে আহিলে দেই। আপোনালোকে মনত থাকিব যে ঢেকিয়াল হৈ আহিলে এভাগ নামঘৰ পাৰ পৰা পাৰ হৈ আহিব লাগিব, পাৰ হৈ আহি পিনে গেটখন পাম, মেইন গেটখন পাম। নামঘৰ পাইছোঁহি আৰু, এতিয়া নামঘৰ এতিয়া ৰাতিপুৱাই কোনো অহা নাই, আমি চাগে প্ৰথম সোমাই লওঁ দেই নামঘৰ। হে না মানুহ আহিছে নে? অঁ ইয়াতে চাকি বন্তি পায় নে? অঁ চাকি বন্তি পায়। আপোনালোকে কিমান দিন হ'ল এনেকৈ এনেকৈ নামঘৰ পৰা নামঘৰ পৰা খোৱাৰ পৰা আপোনালোকৰ মোটামুটি উপাৰ্জনৰ কিবা এটা বাট ওলাই আছে ন? দেখিছেনে বাৰু, ঈশ্বৰৰ আৰাধনাও কৰিবলৈ আহিব পাৰি আৰু ঈশ্বৰৰ আৰাধনাৰ লগতে কিমানজনৰ পোহপাল দিছে এই ভগৱানৰ কাৰণেই। আপোনাৰ ইয়াতে চাকি বন্তি কিমান দিন হ'ল? পাঁচ বছৰ হ'ল ন? ঠিক আছে, এই নামঘৰৰ মেইন পুৰণ ভাগ সোমাব লৈছোঁ দেই কৃষ্ণ। চাকি দিলোঁ, আমি চাকি আচলতে দিয়া নাই, ইয়াত চাকি নিদিয়ে ন, মানে তেল আনিলেই হ'ল, চাকি ইয়াত মানে ধূপ জ্বলালেই হ'ল, আপোনাৰ চাকি ইয়াত তেখেতক তেলটো দিলেই তেখেতে চাকি গছ মূল চাকি তেখেতে জ্বলাই দিয়ে। চাকি গছ মানে আমি দিছোঁ বুলি কৈছে, চাকি গছ দিবলৈ নহ'ল, তেখেতে ধূপ জ্বলাই দিলোঁ। আপোনালোকো আহিলে চাকি ঘৰৰ পৰা আনিলেও হ'ব বা কিনি আনিলেও হ'ব, ইয়াত ধূপ কিনি আনিব, তেল কিনি আনিব আৰু সেইখিনি ইয়াত দিলে তেওঁলোকে মেইন মূল চাকি গছত আপোনালোকৰ চাকিটো অৰ্পণ কৰিব। ঘৰৰ আমি মেইন ভিতৰ চোৱাতে আছোঁ, ভকত প্ৰাণ আহিছে। ক'ৰপৰা আহিছে বাইদেউ? বোলো মাজুগুজি গৈ বৰ্তা গাঁও শৰাই গোহালে। আগতো আহিছে নে আমঘৰ? আজি প্ৰথম। কেনেকুৱা লাগিছে? আহিছিলে ৰাতিপুৱা, মনটো ভাল লাগিছে? ঠিক আছে, আপোনালোকো আহিব পাৰে। ৰাতিপুৱা আহিলে মনটোও ফ্ৰেছ লাগিব। দেখিছে মণিকূট ভাগ এয়া, আৰু এইফালে শৰাই লয় এখেতেই, এখেতেই সেইজন
এজনক চিনি নোপোৱা মানুহ নাই। এখেতে গুলিলে যোনেই আহিব গাঁও যিটো চহৰৰ পৰা আহে গাঁওখনৰ নাম ক'লেই হ'ল, তেখেতে যেতিয়া আশীৰ্বাদ দিয়ে সেই গাঁওখনৰ নামটো মনত ৰাখে। পুথিভাগৰ এয়াই মহত্ব যাতে এখেতৰ স্মৃতি শক্তি ক'বলগীয়া। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন জেগা লাগিলে 100টা জেগা হওক 200টা জেগা হওক, কিন্তু এখেতে সেই জেগাবিলাকৰ নাম কেনেকৈ মনত ৰাখে সেইটোৱে আপোনালোকে ভাবক। এই নামঘৰভাগী বা এই পুথিভাগীৰ মহত্ব এখেতৰ মুখে আমি জানিবলৈ আহিছোঁ, চাই যাওক। কওকচোন পুথিভাগীৰ বিষয়ে অকণমান। হয় নমস্কাৰ, মোৰ নাম ভৱেশ বৰুৱা। এই পুথি নামঘৰ আমি কমিটিৰ এজন সদস্য। আপোনাৰ সব আমাৰ ইয়ালৈ আহিছে, আমাৰ খুব আনন্দিত হৈছোঁ আমি, আৰু জয় জয়তে আপোনালোকক আমি ধন্যবাদ দিছোঁ যে এইখনকৈ পুথি নামঘৰৰ কাৰণে প্ৰচাৰৰ কাৰণে আহি আপোনালোকে দুআষাৰ কথা জানিবলৈ বিচাৰিছে। এই খনিকৰ পুথিভাগী এটা কাৰণেই খনিকৰ পুথি যে এই গাঁওখনৰ নাম খনিকৰ, আৰু এই খনিকৰ গাঁৱতে পুথিভাগ থাকে কাৰণে খনিকৰ পুথি। এই পুথি দুভাগ হৈছে কীৰ্তন আৰু ঘোষা, সাঁচি পাতত লিখা, পুৰণা অসমীয়া ভাষাত লিখিত, সংস্কৃত নহয়, সংস্কৃত নহয়, পুৰণি অসমীয়া, পুৰণি অসমীয়া হয়। আৰু এই পুথিভাগ আহিছিল আমাৰ এই অঞ্চললৈ মানৰ আক্ৰমণৰ সময়ত, তেতিয়া মানে ক'ৰবাৰ পৰা লৈ আহিছিলে, এই গাঁওবিলাক লুটপাট কৰিছিল, তেতিয়া আমাৰ উপৰপুৰুষৰ হাতত এই পুথিখিনি দি আৰু তেওঁলোকে যি টকা পইচা পাইছিল সেয়া লৈ গৈছিল। তেতিয়াৰ পৰাই তাক আদৰ সন্মান কৰি গৃহস্থীয়ে ৰাখিছিল। একাধিক্ৰমে তাৰ কিছু মাহাত্ম প্ৰকাশ পোৱাৰ পিছত ৰাতি গোসাঁইঘৰ সাজি তাতে পুথিভাগ স্থাপন কৰিলে, আৰু তাতে আহি মানুহে মনৰ কামনা পূৰণৰ হেতু আহি এভাগী সেৱা ল'বলৈ ল'লে, একাধিক্ৰমে তাত এভাগী প্ৰসাদ দিবলৈ ল'লে। সেইটোৱে আজি ক্ৰমবিকাশ হৈ আজি নামঘৰলৈ ৰূপান্তৰিত হৈছে, আৰু ইয়ালৈ আজি প্ৰতিদিনেই অগণন ভক্ত ইয়ালৈ আহে নিজৰ মনৰ বাঞ্ছা পূৰণৰ হেতু, আৰু সেইধৰণেই চলি আছে। আৰু এই পুথি দুভাগ লাহে লাহে প্ৰথমৰ পৰাই কোনো গৃহস্থীৰ ঘৰত নাম কীৰ্তন কৰিবলৈ তাত পাঠ কৰাবলৈ ল'লে, আৰু তেতিয়া গৃহস্থীয়ে ভাবে যে তেওঁলোকৰ এই পুথিভাগী পাঠ কৰালে ঘৰখনৰ মংগল হ'ব। সেইটো আশাতেই আজি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ, গুৱাহাটীৰ পৰা ধৰি শিৱসাগৰ, তিনিচুকীয়া, ডিব্ৰুগড়, ডুমডুমা, দুলীয়াজান, নাজিৰা, এনেধৰণে বিভিন্ন স্থানলৈ পুথিভাগ গৈ থাকে। কিন্তু ইয়াতো এটা আকস্মিক কথা আছে যে মাহাত্ম আছে যে পুথিভাগ এতিয়ালৈকে যলৈকে নিয়ক খোজকাঢ়িয়ে নিয়ে, তেওঁ কোনো দুখ নাপায়, দুখ অনুভৱ নকৰে নে নিয়াজনে? যিজনে নিয়ে তেওঁলোকে কোনো কষ্ট অনুভৱ কৰা আমি শুনা নাই, আৰু গুৱাহাটীৰ পৰা পুথিভাগ আনি ইয়াত থৈও তেওঁলোকে নিজৰ ঘৰত কাম কৰি থাকে, আমি সেয়াই দেখিছোঁ। সুস্থ শৰীৰে থাকে পুথিভাগ, সুস্থ শৰীৰে, ইয়াৰ মহাত্মা। আপুনি যে আশীৰ্বাদটো দিয়ে এইখিনি কেনেকৈ মনত ৰাখে? এইটো আমি মানুহজন আহিলে সোধো, কিন্তু এইটো ভগৱানৰ কৃপা বুলিয়ে আমি বিশ্বাস কৰোঁ, কাৰণ কোনো কথা তেনেকৈ মনত ৰাখিব নোৱাৰি আজিলৈকে। আপুনি চাওঁ, আপুনি বিভিন্ন সৰু এখন গাঁৱৰ পৰা আহিলোঁ বা যি মনোবাঞ্ছা পূৰ্ণ হৈছে সেইটো আপুনি কৈ দিয়ে, সেইটো হয় ভগৱানে কয়, আমি নিজে কওঁ বুলি একো ক'ব নোৱাৰোঁ। আপুনি ইয়াত কিমান দিনৰ পৰা এই নাম প্ৰসংগ কৰিছে? 8 বছৰ হ'ল, ঘৰৰ ওচৰতে, এইখনেই ঘৰ, এইখনেই, ঠিক আছে। তেখেতৰ মুখেৰে শুনিলে যে পুথিভাগ কান্ধত লৈ যায়, এনেই কয় নহয় যে ভগৱানক কান্ধত লৈ গৈ যোৱাটো এটা কিন্তু আচৰিত কথা, কিন্তু সেই ভগৱানে এজনৰ কান্ধত উঠি যোৱাটো বিচাৰে আৰু সেইজনৰ কান্ধ কেতিয়াও নিবিষায়। যিজনে তেওঁক মূৰত লৈ যায় সেই মূৰত লৈ গৈ বিভিন্ন প্ৰান্তৰ বিভিন্ন গৃহস্থালী ঘৰত তেওঁক স্থাপন কৰি সেই নাম বসন কৰি তাৰ ৰাইজে যিটো পুণ্য লাভ কৰে বা সেই নিয়াজনৰ যিটো অকণো যাতে, আমি যিকোনো এটা মূৰত বস্তু ল'লে কিমান দুখ পাওঁ, কিন্তু সেই পুথিভাগ যেতিয়া লৈ যায় মানুহজনে অকণো দুখ পোৱা নাই, ইয়াৰ মহত্ব এইটোৱেই।